আসুৰ পৰা শংকৰৰ অব্যাহতি চলিছে সমীৰণৰ সমীকৰণ অৱশেষত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক পদৰ পৰা অব্যাহতি ল'লে শংকৰ জ্যোতি বৰুৱাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইনৰ এগৰাকী ছাত্ৰীয়ে শংকৰৰ বিৰুদ্ধে কৰা অভিযোগৰ ভিত্তিত কিছুদিন পূৰ্বে আসুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু সভাপতি উৎপল শৰ্মাই শংকৰ জ্যোতিক অব্যাহতি আৰু জিৰণি লোৱাৰ পৰামৰ্শ দিছিল পৰামৰ্শ মানি লোৱা নাছিল শংকৰ জ্যোতিয়ে লগ দিছিল কিছু সংখ্যক সদস্যই সংগঠনৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাক সভাপতি উৎপল শৰ্মা আৰু মই তেখেতক সাধাৰণ সম্পাদকৰ পদৰ পৰা অব্যাহতি আৰু ছুটি ল'বলৈ আমি পৰামৰ্শ আগবঢ়াইছোঁ তেখেতক ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি অটুট ৰখাৰ স্বাৰ্থত ছাত্ৰ সন্থাৰ দায়িত্বৰ পৰা অব্যাহতি গ্ৰহণ কৰিবৰ কাৰণে পৰামৰ্শ আগবঢ়াইছোঁ তাৰ পাছতে আসুত আৰম্ভ হৈছিল উজনি নামনিৰ প্ৰসংগ উজনি নামনিত ভাগ হোৱাৰ কথা ওলাইছিল আসুত কিন্তু সেই বিভাজনৰ কথাৰ বিৰুদ্ধে থিয় হ'ল উজনিৰ বহু আসু নেতা উজনি নামনি নকৰিবলৈ আহ্বান জনালে শংকৰ জ্যোতিয়েও আৰু আজি শিৱসাগৰ শ্বহীদ ব্যাসত হোৱা এক বিশেষ আলোচনাৰ আগে আগে শংকৰ জ্যোতিয়ে কৰিলে স্বেচ্ছামূলক অব্যাহতিৰ ঘোষণা নমস্কাৰ আপোনালোকক জনাব বিচাৰিছোঁ যে মই সদৌ অসম ছাত্ৰ সন্থাৰ পবিত্ৰ মজিয়াৰ পৰা সাধাৰণ সম্পাদক হিচাপে স্বইচ্ছাই অব্যাহতি গ্ৰহণ কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আৰু সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়াই তেখেতক পৰামৰ্শ প্ৰদান কৰিছিল আৰু সেই পৰামৰ্শ তেখেতে গ্ৰহণ কৰিছে গতিকে ই এটাক ইতিবাচক হিচাপে গ্ৰহণ কৰাৰ কাৰণে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ ষাঠিজনীয়া কাৰ্যনিৰ্বাহকৰ দলত সাতজন সদস্যই থিয় দিলে শংকৰ জ্যোতিৰ পক্ষত তাৰ পৰিপ্ৰেক্ষিতত এইবাৰ শিৱসাগৰৰ সমীৰণ ফুকনৰ সাধাৰণ সম্পাদক হোৱাৰ সমীকৰণ চলিছে আসু সদৌ অসম ছাত্ৰ সন্থাৰ মূল সত্তাটোৰ প্ৰতি যিটো সংগ্ৰামী ধাৰা এই সংগ্ৰামী ধাৰাৰে সৈতে আমি সম্পৃক্ত হৈ আগবাঢ়ি যাবৰ কাৰণে আজিৰ দিনটোত আমি সকলোৱে অসমৰ ৰাইজক আমি স্পষ্টভাৱে জনাব খুজিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাত এনেকুৱা ধৰণৰ কোনো উজনি নামনিৰ কথা নাই আৰু এনেকুৱা ধৰণৰ কথাৰে যাতে জনসাধাৰণক বিভ্ৰান্ত কৰা নহয় পৰৱৰ্তী সময়ত তিনি মাহৰ ভিতৰত সমীৰণক সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়াৰ আলোচনা চলিছে বহু আগৰে পৰা সমীৰণ আছিল সাধাৰণ সম্পাদকৰ দাবীদাৰ প্ৰীতি প্ৰিয়দৰ্শিনীৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ